নমস্কাৰ আপুনি চাই আছে দুপৰা শিৰোনাম মই জয়ন্ত মাধৱ গোস্বামী আজি মনোনয়ন দাখিল কৰিব নলবাৰী সমষ্টিৰ বিজেপিৰ টিকট লাভ কৰা জয়ন্ত মল্লব বৰুৱাই মনোনয়ন দাখিল পৰ্বত হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ আজি শক্তি প্ৰদৰ্শন কৰিব জয়ন্ত মল্লব বৰুৱাই মনোনয়নৰ সময়ত জয়ন্ত মল্লক সংগঠিত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চন্দ্ৰমোহন পাটোৱাৰী ফণী ভূষণ চৌধুৰী সাংসদ দিলীপ শইকীয়া ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়োকে ধৰি বিজেপিৰ সাংগঠনিক সম্পাদক শৰ্মাই বিধায়ক অশোক শৰ্মাৰ বিপৰীতে এইবাৰ বিজেপিৰ পৰা টিকট লাভ কৰিছে জয়ন্ত মল্লব বৰুৱাই আৰু এই মুহূৰ্তত আমি নলবাৰী পৰিৱেশ আপোনালোকক দেখুৱাইছোঁ নলবাৰীত এই মুহূৰ্তত এক উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে এয়া নলবাৰী সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী জয়ন্ত মল্লব বৰুৱা জয়ন্ত মল্লব বৰুৱাই মনোনয়ন পত্ৰ দাখিল কৰিব আৰু মনোনয়ন পত্ৰ দাখিল কৰাৰ মুহূৰ্তত জয়ন্ত মল্লব বৰুৱাক সংগ দিব মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী উপস্থিত হৈছে জয়ন্ত মল্লব বৰুৱাৰ সৈতে উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্য বলেন সংযুক্ত হৈছো পোনপটীয়াকৈ আপোনাৰ সৈতে এক উৎসৱমুখৰ পৰিৱেশে এই মুহূৰ্তত বিৰাজ কৰিছে এই মনোনয়ন পত্ৰ দাখিল পৰ্বত চাওক জয়ন্ত মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত মল্ল বৰুৱা কিছু সময়ৰ পিছতে মনোনয়ন পত্ৰ দাখিল কৰিব আৰু মনোনয়ন পত্ৰ দাখিল কৰাৰ কাৰণে দেখিব পোৱা গৈছে যে ইতিমধ্যেই যি অনুষ্ঠান সেৱা যি এক ৰাজহুৱা নলবাৰী খেলপথাৰত এখন ৰাজহুৱা অনুষ্ঠান কৰা হৈছে সেই অনুষ্ঠানৰ পিছতে তেখেতসকলে আনুষ্ঠানিকভাৱে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যাব আৰু এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে সেইগৰাকী প্ৰাৰ্থীগৰাকী উপস্থিত আছে আমি পোনে পোনে দুআষাৰ কথা পাতিবলৈ চেষ্টা কৰিম জয়ন্ত মল্ল ডাঙৰীয়া দুআষাৰ আমি এই মুহূৰ্তত কথা পাতি আপোনাৰ সৈতে কাৰণ মনোনয়ন পত্ৰ দাখিল কৰিব যাব আৰু দাখিল কৰিবলৈ যোৱাৰ প্ৰাক মুহূৰ্তত এই মুহূৰ্তত নলবাৰী মহাবিদ্যালয় খেলপথাৰত যিখন এখন সভা অনুষ্ঠিত কৰা হৈছে আৰু তাৰপিছতে হিমন্ত বিশ্ব শৰ্মা ইয়াত সংগ দিব উপস্থিত থাকিব আৰু হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত তেখেতসকলৰ এই অনুষ্ঠান তেখেতসকলে আগবঢ়াই লৈ যাব আৰু বিশেষকৈ দেখিব পোৱা গৈছে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ কাৰণে ইতিমধ্যেই সকলো সাজু হৈছে আৰু সাজু হোৱাৰ সমানে দেখিব পোৱা গৈছে যে পূৰ্বতে বিজেপিৰ দখলত থকা অশোক শৰ্মাৰ দখলত থকা এটা সমষ্টি আৰু সেই সমষ্টিটো পুনৰবাৰ উদ্ধাৰ কৰাৰ কাৰণে তেখেতে এইবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব দেখিব পোৱা গৈছে সকলো ফালৰ পৰাই যেন ইতিমধ্যে সাজু হৈ পৰিছে এইসকল লোক এই মুহূৰ্তত সমবেত হৈছে দেখিব পোৱা গৈছে যে য'ত আচলতে এইসকল লোকে তেখেতসকলক আদৰি লৈ যাব তেখেতসকলক জিলা উপায়ুক্ত কাৰ্যালয়লৈকে আৰু তাৰ প্ৰাক মুহূৰ্তত দেখিব পোৱা গৈছে যে হাজাৰ হাজাৰ লোকৰ সমাগম ঘটিছে য'ত আচলতে জয়ন্ত মল্ল বৰুৱাক তেখেতসকলে সকলোৱে বিচাৰিছে যে প্ৰাৰ্থিত্ব বিচাৰিছে তেখেতসকলে আৰু তাৰপিছত তেখেতসকলে আনুষ্ঠানিকভাৱে হৈছে আমি পোনে পোনে এই মুহূৰ্তত দুআষাৰ কথালৈ চেষ্টা কৰিম প্ৰথমে আমি নিউজ18 অসম নৰ্থ ইষ্টৰ পৰা আপোনাক শুভেচ্ছা জনাইছোঁ যে মনোনয়ন পত্ৰ দাখিল কৰিব আজি এই শুভ ক্ষণটোত মই অকণমান সম্বৰ্ধনাখিনি জনাই লওঁ তাৰপিছত যিহেতুকে ভাৰতীয় জনতা পাৰ্টীৰ দখলত থকা এটা সমষ্টি আৰু সেই সমষ্টিৰ পৰাই আপুনি পুনৰবাৰ আগবঢ়াব প্ৰতিদ্বন্দ্বিতা যথেষ্ট এই যিখন যুঁজ এই যুঁজখন কিমান আচলতে কেনেকুৱা হ'ব বুলি ভাবে খুব ভাল যুঁজেই হ'ব গতিকে মই আমাৰ সম্বৰ্ধনাখিনি জনাই লওঁ তাৰ সৈতে আমি আশা ৰাখিছোঁ যে আজি দেখিছে ৰাইজৰ যি বিপুল উৎসাহ উদ্দীপনা এই উৎসাহ উদ্দীপনাই নিশ্চয়কৈ প্ৰতীয়মান কৰিছে যে ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰ দলৰ প্ৰাৰ্থী হিচাপে মোক নলবাৰী ৰাইজে দ্বিতীয়বাৰৰ কাৰণে বিজয়ী কৰিব তাত কোনো সন্দেহ নাই নলবাৰী ৰাইজ আজি ওলাই আহিছে আনন্দৰে ওলাই আহিছে আৰু মোৰ কাৰণে এটা সৌভাগ্য নলবাৰীৰ দৰে এটা সন্মানীয় সমষ্টিত প্ৰতিনিধিত্ব কৰাৰ সুযোগ পাম ভাৰতীয় জনতা পাৰ্টীয়ে মোক এই ধৰণৰ এটা নলবাৰীৰ দৰে এটা সন্মানীয় সমষ্টিত প্ৰতিনিধিত্ব কৰাৰ কাৰণে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে মই ৰাইজক সেৱা কৰিবৰ কাৰণে যিমানখিনি পাৰোঁ চেষ্টা কৰিম বিগত পাঁচ বছৰ এঘাৰ চনৰ পৰা ষোল্ল চনলৈ মই ইয়াত বিধায়ক আছিলোঁ বহু কাম অসম্পূৰ্ণ হৈ ৰৈছিলে সেই কামবিলাক কৰাৰ সৌভাগ্য হ'ব আৰু আমাৰ গোটেই ৰাজনৈতিক কথাটো হ'ল যে সুৰক্ষা আৰু বিকাশৰ অংগীকাৰ আকৌ এবাৰ বিজেপি চৰকাৰ আমি অসমীয়া জাতিক সুৰক্ষা দিব লাগিব অসমীয়া সংস্কৃতিক সুৰক্ষা দিব লাগিব সনাতনী সভ্যতাক সুৰক্ষা দিব লাগিব আৰু এই সুৰক্ষাৰ লৈ বিকাশৰ মাজেৰে আমি আগবাঢ়ি যাব লাগিব তাকে আমি কামনা কৰিছোঁ এঘাৰৰ নিৰ্বাচন আৰু এইবাৰ একেই দেখিব পোৱা গৈছে যে একৈছৰ নিৰ্বাচন এই নিৰ্বাচনক লৈ ইতিমধ্যে বিশেষকৈ নলবাৰী যদি আমি চাবলৈ যাওঁ চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া আছে দুআষাৰ কথালৈ চেষ্টা কৰিম এই মুহূৰ্তত যদি বা দ্বিতীয় পৰ্যায়ৰ বাকীসমূহ সমষ্টিৰ এই মুহূৰ্তলৈকে লিষ্ট ওলোৱা নাই আপোনাৰ প্ৰাৰ্থীয়ে ধৰ্মপুৰ সমষ্টি বিশেষ চৰ্চাত থাকিব নলবাৰী সামগ্ৰিক জিলাখনত যদি আমি চাবলৈ যাওঁ যে ভাৰতীয় জনতা পাৰ্টীৰ দখলত থকা তিনিটা মূলত সমষ্টি এইবাৰ কেনে হ'ব আচলতে আচলতে আমাৰ নলবাৰীবাসী ৰাইজ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে আছে আজিৰ দিনটোত এইকাৰণে আছে যে নলবাৰী সমষ্টিবাসী নলবাৰী জিলাৰ ৰাইজে উন্নয়ন বিচাৰে আৰু আমাৰ যোৱা বছৰকেইটাত দুহেজাৰ ষোল্ল চনৰ পৰা আমি আমাৰ চৰকাৰ গঠন হোৱাৰ পিছত আমাৰ নলবাৰী জিলাখনৰ যথেষ্ট আজি উন্নয়ন হৈছে ৰাস্তা ঘাটৰ পৰা আৰম্ভ কৰি আজি মেডিকেল কলেজ হৈছে ইয়াত ইঞ্জিনিয়াৰিং কলেজ হৈছে আজি ইয়াতে আজি অন্যান্য শিক্ষানুষ্ঠানসমূহ গঢ়ি উঠিছে গতিকে উন্নয়নৰ স্বাৰ্থত নলবাৰী জিলাৰ
তিনিটা আমার সিটে এইবার বিজেপি দলে লাভ করব। যদি আমি দেখবলে পাইছো যে এই মুহূর্তলৈকে বর্তমানের বিধায়ক বলে যদি কোথাও অশোক শর্মা ডাঙরিয়া এই মুহূর্তে সভাত উপস্থিত নাই, আর দেখব পাওয়া যে নির্বাচনের সময়সাত যদি প্রাক্তন বিধায়কগাকী বর্তমানের বিধায়কগাকী যে টিকট নিদিয়ে একটা অসন্তুষ্টিকর পরিবেশ হয়, নির্বাচনের সমষ্টিটির ক্ষেত্রে বহুখিনি সমস্যার সৃষ্টি হয়, এই সমষ্টিটির ক্ষেত্রে কেনকা হবলে হবে? না না, তেনেকা নহয়। ভারতীয় জনতা পার্টি একটা ডিসিপ্লিন পার্টি, আর ভারতীয় জনতা পার্টির সকল কার্যকর্তা ডিসিপ্লিন কার্যকর্তা হয়। গতিকে অশোক শর্মা ডাঙরিয়াও আমার ভারতীয় জনতা পার্টির এজন পুরনি কার্যকর্তা হয়। গতিকে তখেতে নিশ্চয় এই নির্বাচনত সহযোগ করব আর নির্বাচনত খাটিব, আর সম্পূর্ণরূপে সহযোগ করব সে মোৰ সম্পূর্ণ বিশ্বাস আছে। গতি সে কোনো বিষয় নহয়। গতিকে তখেতে সহযোগ করব আর মোৰ সম্পূর্ণ বিশ্বাস আছে এই কথা। আপনার সমষ্টির বিষয়টি? আমার সমষ্টিও ঠিকই আছে, আমার সমষ্টিতো অসুবিধা নাই একো। আমার সমষ্টিতো বিজেপির সপক্ষে আছে, আজি দিনটোত আমি বিজয় নিশ্চিত হব। এই মুহূর্তে আমি ভাবিছো যে আজমল ডাঙরে অতি সাম্প্রতিক যোগাকালে একটা মন্তব্য আগবাইছে যে ইসলামিক রাষ্ট্র গঠন করার কথা কৈছে, এনেকা ধরনের একটা সোশ্যাল মিডিয়াত প্রভাব পড়ছে, এই ধরনের ভাষ্য রাজনীতি করবলে গিয়ে ঊর্ধ্বত থাকি এই ধরনের মন্তব্য নিশ্চিতভাবে সমাজের কারণে নিশ্চিতভাবে শুভচিন্তক কেউ হব নোৱাৰে। না, আজমল ডাঙরে যেটি কথা কৈছে তেওঁ ভারতের সংবিধানের পরিপন্থী কথা এটা কৈছে। ভারতীয় সংবিধানে কৈছে যে ভারতবর্ষ এখন সিকুলিয়ার ডেমোক্রেটিক কান্ট্রি, ভারতীয় সংবিধানে কৈছে। গতিকে এজন সাংসদ হয়ে সংবিধান বিরোধী কথা কোয়াটা আসলতে এই একটা ডর অপরাধ মোর মতে। গতিকে তেনেকা ধরনের কথা আসলতে কব নালাগে। আর আজি কংগ্রেসেও যে আজমলের যে আজি মিত্রতা করেছে, গতি কংগ্রেসের স্বরূপ আজি ওলাই পড়ছে যে কংগ্রেসে আসলতে রাজ্যখনক কিমান ভাল পায়, রাইজক কিমান ভাল পায়। গতিকে এইখিন কথা কংগ্রেসেরও আজি ওলাই পড়ছে এই কথাখিন ক্ষেত্রে। ধন্যবাদ জানাইছো। কেবাগৰাকীও ভারত মিত্র দলের নেতৃত্ব আছে, বর্গ আছে, কোনি শর্মা ডাঙরিয়া আছে, আমি যদি সম্ভব হয় একাষাৰ কথা বলতে চেষ্টা করি। নিশ্চয় তখন এখন বৈঠকত মিলিত হয়ে আছে অনলাইন যোগে। আমি বাকি যদি চাও বাকি কেবাগৰাকীও কংগ্রেসের অগ্রব মিত্র আছে। আমি যদি ফণীভূষণ চৌধুরীদেব, অকস্মাত ফণীভূষণ চৌধুরীদেব অকমান দুআষার আমি আপনার এই মূহুর্ত ভাষ্য লোবলে চেষ্টা করি, কারণ অগব সম্পূর্ণ চর্চার আছে। আর যদি আমি চাবলে যাও নলবাড়ী, যদি আমি 90 দশকের সময়খিন চাবলে যাও অগপর দখলত থাকা একটা সমষ্টি, এই সমষ্টিতে আজি যা কংগ্রেস বা বিজেপির হাতলে আজি দুটা তিনটা বছর সময় ইফাল ইফাল হয়েছিল, কিন্তু মজবুত কিন্তু এতিয়াও তৃণমূল পর্যায়ের ভেটি অগপর। হ্যাঁ, এই ডেফিনেটলি অগপর তৃণমূল পর্যায়ের অগপর ভেটি স্ট্রং আছে, শক্তিশালী হয়ে আছে। কিন্তু প্রশ্ন হয়েছে যে যাওয়া বছর এই সমষ্টিটা আমি মিত্রতার জড়িয়ে আমি ভারতীয় জনতা পার্টি এড়িয়ে দিয়েছিল, আর আমি দেখিছো, আমি লক্ষ্য করেছো যে এই সমষ্টিটোত ভারতীয় জনতা পার্টিও তাৰমানে শক্তিশালী স্থিতিত আছে। গতিকে সেইকাৰণে এইবার আমার যেটা ভাষণ ভাগ বতরা হয় আসনের, তেতিয়া আমি এই নলবাৰী সিটটো যদিও আমি তাৰমানে দাবি উত্থাপন করেছো, কিন্তু আমি এই লাভ করবলে সক্ষম নহল, আর এই সমষ্টিটো আমি ভারতীয় জনতা পার্টি আমি এড়িয়ে দিয়েছি। আপনার নিজের সমষ্টির লগত বিজেপি যাবলে যায় তেতিয়াহলে দেখা পাইছে কংগ্রেস আর এলডিএফ যদি একত্রিত হয় মহাজোটবন্ধনত থাকে, তেতিয়া আপনার সমষ্টি অতিকে দুর্বল আর জয় হওয়ার ক্ষেত্রে যথেষ্ট প্রত্যাহ্বান থাকিব বলে এই মুহূর্তে চর্চা লাভ করেছে। চাওক, এই কথাটো মই নকব কেনে ধরনের প্রত্যাহ্বান হব, তার মানে আগে পিছে আমি তাত 40-45 হাজার ভোটের ব্যবধানের মধ্যে জয়ী হোম। তা তার মানে ইউডিএফর স্থিতিয়ে নাই, গতিকে তার ইউডিএফ আর কংগ্রেস লোক লাগি যে আমার যে কিনা ক্ষতি করব। বিপিএফ থাকিব, বিপিএফর হয় না, না বিপিএফর তার মানে বড় ভাইসকলের মাজ দুটা দলে আছে, একটা বিপিএফ আর একটা ইউপিপিএল। কিন্তু মই যেটা যাবার নির্বাচন মানে পরিণত করে মানে করেছিল যে আসলে বিপিপিএফতকে ইউপিপিএলের শক্তি বড় এলাকাবিলাকত বেশি, গতিকে ইয়াত সেটা আমার একো ক্ষতি নহয়। আজি আমি দেখবলে পালো যে অসন্তুষ্টি বৃদ্ধি পাইছিল অগপর মজিয়াত, আর তারপর দেখব পাওয়া গেছে কিন্তু বরমপুর সমষ্টির প্রার্থীগুলির লগতে একেলগে মহন্ত ডাঙরিয়া গৈছে, এটা দলের কারণে আসলে কি বুঝাইছে মহন্ত ডাঙরিয়া, কেনে ধরনের আশ্বস্ত করা গৈছে যে অগপর ভেটিত থাকিব লাগিব, অগপর ভেটিত পরবর্তী মাসত কাম করিব লাগিব? মই যদি এই কথাটো কও মহন্ত কালত গৈছে বুলি কৈছে মই এই মুহূর্তে জ্ঞাত নহয়, কিন্তু আসলে আমি ভারতীয় জনতা পার্টির লগত মিত্রতা করে আছো। গতিকে আমি দলের যখন নেতা কর্মী আছো আমি নির্বাচনে যেটা আমি অংশগ্রহণ করো ভোট প্রদান করবর কারণে যাও, তেতিয়া আমি ডেফিনেটলি আমি বলেন যদি সম্ভব হয় ফণীভূষণ চৌধুরীক একটা প্রশ্ন করক আপনি যে অধিকাংশ মিত্রতার মাজত থাকি অধিকাংশ কিন্তু সংখ্যালঘু অধ্যুষিত সমষ্টিত অগপর প্রার্থীক দিয়া হয়েছে, তিনিগৰাকী মন্ত্রীর সমান্তরালকৈ আন কিন্তু কেইবাটাও সমষ্টিত সংখ্যালঘু অধ্যুষিত সমষ্টিতহে অগপর প্রার্থী দিছে বিজেপিয়ে।
স্টুডিওর পৰা প্ৰশ্ন আহিছে নিশ্চয় ষ্টুডিঅ'ৰ পৰা প্ৰশ্ন এটা আহিছে যে মহাজোঁট বন্ধনত থকা যিসমূহ সমষ্টি বা মানে মিত্ৰতাত থকা আপোনালোকৰ সমষ্টিৰ অধিকাংশ সংখ্যালঘু অঞ্চলৰ অধ্যুষিত এলেকাতহে অগপলৈ ঠেলি দিয়া হৈছে, অৰ্থাৎ সেইসমূহত জিকাৰ জয় হোৱাৰ সম্ভাৱনা আছে না নাই? এতিয়া এইটো সংখ্যালঘু অধ্যুষিত অঞ্চলত আমি অসম গণ পৰিষদ দলক আসন বেছি পাইছোঁ, এইটো কথা সঁচাই, কিন্তু সংখ্যাগুৰু থকা অঞ্চলতো আমাৰ আসন আছে। গতিকে যোৱাবাৰ আমি যিবিলাক অঞ্চলত যোৱাবাৰ নিৰ্বাচনৰ সময়ত যিবিলাক যিবোৰ সমষ্টিত আমি খেলিছিলোঁ সেইবোৰ সমষ্টি আমাৰ আছে, তাতকৈ দুই এটা কমিছে আৰু দুই এটা তাত দুই এটা আমাৰ বৃদ্ধি পাইছে। গতিকে মই ভাবোঁ যে আমি ভাবোঁ যে ধৰ্মীয় সংখ্যালঘু লোকসকলৰ মাজত আমাৰ ভেটি সুদৃঢ় হৈ আছে, আৰু সেইকাৰণে আমি সেইবিলাক সমষ্টি যদি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰোঁ আমি জয়ী হোৱাৰ সম্ভাৱনা আছে, সেইকাৰণে দুই এটা সমষ্টি আমি তেনেদৰে লৈছোঁ। মানুহৰ চৰ্চা এই মূৰত যে আচলতে ভাৰতীয় জনতা পাৰ্টি সেইসমূহ সমষ্টিত জয় হ'ব নোৱাৰিব, সেই গতিকেহে আচলতে অগপলৈ ঠেলি দিয়া হৈছে, সেইটো কথা নহয়, ভাৰতীয় জনতা পাৰ্টিয়ে জয়ী হ'ব নোৱাৰিব কথাটো নহয়। কিন্তু আৰু এটা অসম গণ পৰিষদ দলৰ স্থিতি বা সংগঠনটো সংখ্যালঘু অঞ্চলত যথেষ্ট শক্তিশালী, সেইকাৰণে আমি আচলতে এই পৰামৰ্শ লৈছোঁ। আচলতে ধন্যবাদ জনাইছোঁ, এয়া হৈছে পূৰ্ণিমকণ চৌধুৰী। আৰু দেখিব পোৱা গৈছে যে ইতিমধ্যে মনোনয়ন দাখিল কৰাৰ কাৰণে যি পৰ্ব সেই পৰ্ব ইতিমধ্যে আৰম্ভ হৈছে, কিছুসময় পিছতে ৰাজ্যৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত হ'ব আৰু নেডাৰ আহ্বায়কগৰাকী, আৰু তেখেতৰ উপস্থিতিৰ কাৰণে এই মূৰত ক্ষণ গণিছে, আৰু তেখেতৰ উপস্থিতি হোৱাৰ লগে লগে দেখিব পোৱা যাব বিকলেন আৰু সন্দেহ ক্ষমাৰ পিছতে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হ'ব। কিন্তু সবাতোকৈ এটা অন্যতম চৰ্চিত সমষ্টি হৈছে নলবাৰী সমষ্টি। 2016 চনত অশোক শৰ্মা নিৰ্বাচিত হৈছিল এই সমষ্টিৰ পৰা, কিন্তু এইবাৰ তেওঁক টিকট দিয়া হোৱা নাই, তাৰ পৰিৱৰ্তে দিয়া হৈছে জয়ন্ত মল্ল বৰুৱাক। আৰু জয়ন্ত মল্ল বৰুৱাৰ হৈ আজি নিৰ্বাচনী টিকটৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিব জয়ন্ত মল্ল বৰুৱাই, আৰু জয়ন্ত মল্ল বৰুৱাক সংগ দিব মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আমাৰ গোটেই চিট বিজেপি আৰু UPPL যিখিনি প্ৰাৰ্থিত্ব প্ৰদান কৰি সবে জিকি যাব, এতিয়া BTC এৰিয়াৰ ৰাইজ আপোনাৰ BJP আৰু UPPLৰ পক্ষত আছে, গৌৰৱ সনুষ্ঠা পাৰ্টিও আছে, গতিকে তাত মই ভাবোঁ মানে কোনো চিটত অন্য দলে জয়যুক্ত হ'ব নোৱাৰে। BTCৰ 12টা চিট BPFৰ হাতত থকাটো এইবাৰ সব BJP আৰু UPPLৰ হাতত আহি যাব। 12টা চিটে আপোনালোকে দাবী কৰিছে, হাগ্ৰামাৰ অস্তিত্ব নাথাকিব নেকি? না, অস্তিত্ব থাকা নাথাকা মততে হাগ্ৰামাৰ এটাও নিজিকিব, ইয়াৰ পিছত তেওঁ অস্তিত্ব কেনেকুৱা বজাই ৰাখে সেইটো তেওঁৰ কথা হ'ব। আচলতে কি হৈছে, ইমান দীঘলীয়া কাৰ্যক্ৰম কৰাৰ পিছত বহু সময়ত দুৰ্নীতিৰ অভিযোগ উঠা হৈছে, সেইসমূহৰ ক্ষেত্ৰত অভিযোগ প্ৰতি অভিযোগ কৰা হৈছে, তাৰপিছতো এই মুহূৰ্তত হাগ্ৰামাৰ যিটো স্থিতি, হাগ্ৰামাৰ কিন্তু দুদুৰ্ম স্থিতিত আছে যে এই মুহূৰ্তত 8খনতকৈ অধিক আসন লাভ কৰিবলৈ তেখেতসকলৰ পৰা কৈ থকা হৈছে, কি ভিত্তিত কৈছে আচলতে? তেতিয়াহ'লে নহয় চাওক, এটা কথাটো হ'ল হাগ্ৰামা ডাঙৰীয়া আৰু BPF দলৰ নেতাখিনিৰ মানে কোনো এটা দূৰদৰ্শিতা এটা পৰিকল্পনা নাছিলে, আৰু সেই পৰিকল্পনা নথকাৰ কাৰণে মানুহক সময়ে সময়ে মানে ইয়াৰ প্ৰয়োজনীয়তাটো বাঢ়ি যাই থাকে, তেতিয়া সেইটো আপোনাৰ সমাধান কৰাৰ ব্যৱস্থাটো এটা চৰকাৰে ল'ব লাগে। যিটো হাগ্ৰামা মহিলাই ডাঙৰীয়াই অকল বড়ো চুক্তি ৰূপায়ণৰ ক্ষেত্ৰত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ পৰা যিখিনি সঁহাৰি পালে এইখিনিহে তেওঁ কাম কৰিবলৈ সক্ষম হ'ল, বাকী তেওঁৰ নিজস্বভাৱে BTC অঞ্চল আৰু BTC অঞ্চলৰ জনগণৰ কাৰণে দৈনন্দিন জীৱনত চলি থকা সমস্যাবিলাক সমাধানৰ কথা তেওঁ কেতিয়াও চিন্তা কৰিব নোৱাৰিলে, আৰু আজিও BPF দলত কোনো তেনেকুৱা ধৰণৰ ভিজন নাই, লক্ষ্য নাই, গতিকে সেই লক্ষ্য নথকা এই ৰাজনীতিক দল যিটো অকল ৰাজনীতিক ব্যক্তিবিলাকৰ স্বাৰ্থৰ কাৰণে মাত্ৰ ৰাজহুৱা স্বাৰ্থজনিত কোনো তেওঁৰ ইছ্যু নাই, গতিকে তাক সমৰ্থন কৰাৰ কথা কোনো ৰাইজেও ভাবিব নোৱাৰে। আনফালেদি আজি BJP দলে সমগ্ৰ ভাৰতবৰ্ষত এটা ৰাইজৰ মানে বিশ্বাস এটা ল'ব পাৰিছে বা ৰাইজে এটা ৰাইজক এটা বিশ্বাস দিব পাৰিছে যে BJP দলৰ যিটো চিন্তাধাৰা নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আজি যিখিনি পৰিকল্পনা লৈ দেশখনত কাম কৰিছে এয়া অকল দেশখনৰ আন্তঃগাঁথনি নহয়, এয়া অকল বিদেশৰ লগত ভাল সম্পৰ্ক মাত্ৰ নহয়, বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান গঢ়াই নহয়, উদ্যোগ গঢ়াই নহয়, প্ৰত্যেকজন ভাৰতীয় নাগৰিকৰ যিসকল ব্যক্তিগত জীৱনত বহুতো সমস্যা থাকে এই সমস্যাবিলাকো ব্যক্তিগতভাৱে সমাধান কৰি ল'বৰ কাৰণে ব্যক্তিগতভাৱে উপকৃত হোৱা বিভিন্ন ধৰণৰ আঁচনি আজি মানে লৈছে, গতিকে সেইটোৰ দ্বাৰা ৰাইজে বহুত সন্তুষ্ট আৰু সেইটোৰ দ্বাৰাহে দেশখন আগবাঢ়ি যাব। গতিকে ৰাস্তা ভাল হ'লে মানুহৰ গাড়ীও থাকিব লাগিব, আৰু গাড়ী থাকিলে আমাৰ এগ্ৰিকালচাৰ মানে উৎপাদিত সামগ্ৰীও আমি বাঢ়িব লাগিব, এই গোটেই বস্তু এটা সম্পৰ্ক আছে। গতিকে আপুনি অকল ৰাস্তাই বনাই থাকে, হাগ্ৰামা ডাঙৰীয়া দৰঙে বনাই থাকে, পথাৰত যদি খেতিৰ কথা নাভাবে, খেতি বস্তুটো বজাৰত লৈ যোৱাৰ কথা যদি
নাভাবে তেতিয়াহলে এই রাস্তা পদূলি উন্নয়নের মানুষের জীবনত এক লাভ করব নয়, গতি সেইটাই একটা কারণ। আপনার সমষ্টি আর কেনকা ধরনের দেখিছে আর কেতিয়ালৈকে মনোনয়নপত্র দাখিল করব? মোর সমষ্টি পানীরি খুব ভাল, রাইজে মোক ধুনিয়াকৈ আকলি লৈছে। মই অহাকালে অর্থাৎ 11 তারিখত নমিনেশন সাবমিট করিম ওদালগুড়িত, আর তারপর রাইজর ওসরত গই ফালে সবর লগত মত বিনিময় করিম। গতি পানীরি সমষ্টি সকল এতিয়া মানে বিজেপির মানে পদুমপুলর সিনত ভোট দিবলৈ মানে রখি আছে, 1 তারিখ কেতিয়া আহে। আপনার প্রতিদ্বন্দ্বী কোন হব বলে ভাবিছে? এতিয়ালৈকে তেনেকুৱা ধরনের প্রতিদ্বন্দ্বী প্রার্থী উলুয়া নাই, গতি এটা বিপিএফ দলে আছে, কিন্তু বিপিএফ দলে আগর মানে এমএলএ কমলী রানী বসুমতারী বাইদেউক টিকেট নিদিলে, না জানো কিয় দিছে সেইটো লৈ বিপিএফ দল নিজে অসন্তুষ্ট হয়ে আছে। গতি বিপিএফর মানে প্রার্থী তেনেকুৱা শক্তিশালী রূপে হয়তো থিয় দিব নোৱাৰিব, গতি যাই যায় তেনেকুৱা মই দেখাই নাই যে ইয়াত রাইজে আজি অলরেডি এটা পরিবর্তনের নামত এই সমষ্টির উন্নয়নের নামত তেওঁলোকে বিজেপির পক্ষত ভোট দিবলৈ সাজু হয়ে আছে। রওনা হব মনোনয়ন পত্র দাখিল করবলে কিছু সময় আপনার আমি বিদায় লো এইখানে মুহূর্ত, আর সে আছিল নলবারীপুর আমার সাংবাদিক বলেন ভট্টাচার্য। বিশাল জনতাক বর্তমান সম্বোধন করেছে প্রার্থী জয়ন্ত মল্ল বড়ুয়ায়, ক্ষন্তেক সময় পিছতে উপস্থিত হব মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। খবর অব্যাহত রাখিম দুপুর শিরোনামত এই মুহূর্ত লো। নির্বাচনের প্রাক্ষণত আচরণবিধি বলবৎ থাকার সময়তে রাজ্যের প্রান্তে প্রান্তে এটা টকার উজান। বঙ্গাইগাঁওর অভয়াপুরীত 8,50,000 টাকা জব্দ করা হয়েছে। মঙলবাৰী নিশা আরক্ষী জব্দ করে এই টাকা। নিয়মিয়া তালাচীত এখন মারুতি সুইফট বাহনের জব্দ করা হয় 8.5 লাখ টাকা। বরপেটার অভয়াপুরী অভিমুখে আহি আছিল বাহনখন, বাহনখনত থাকা 3 জন লোকের জব্দ করা হয় ধনখিনি, আর এই ধনখিনির উৎস বিচারি বর্তমান আরক্ষীয়ে জেরা অব্যাহত রাখিছে 3 জন লোকরে। ইলেকশন হকার নিয়মিত আলাচি করে আসিল রাস্তাত, চেকিং করে থাকা অবস্থা এই যে এখন গাড়ি নাম্বার আছে এই 8,50,000 টাকা আমি কেস টাকা রিকভার করেছো। এই অবৈধভাবে কোরেই লোক অবৈধভাবে এটা আমি কোব পড়া নাই, এই এনকোয়ারি চলি আছে, টাকাটা সিজ করছো, হুটপুস করে চলি আসো, আপনার ইনকোয়ারি এই জানা যাবে কি অবস্থা আছে। বর্তমান টাকাখানি ম্যাজিস্ট্রেটের সম্মুখত পাবলিকের সম্মুখত সিজ করা হয়েছে। আর ইফালে গোলাঘাটের মেরাপানীতো জব্দ করা হয়েছে বৃহৎ পরিমাণের ধন। মেরাপানী সংযোগী পথত 1,45,000 টাকা জব্দ করা হয়েছে। এখন বাহনের জব্দ করা হয় ধনখিনি। ঘিলাধারী আরক্ষী আর স্ট্রেচিং সার্ভিলেন্স বাহিনীর অভিযানত জব্দ করা হয় ধনখিনি। কছারিহাটর মোহাম্মদ আফতার হুসেইনের বাহনত জব্দ করা হয় ধনখিনি। এই ধনখিনির উৎস কি এই সন্দর্ভত আফতার হুসেইন নামের লোকজনক জেরা চলাইছে আরক্ষীয়ে। 1,45,000 টাকা জব্দ করা হয়। আনহাতে বোকাজানের বরপথারত বৃহৎ পরিমাণের নগদ ধন জব্দ। বরপথার আরক্ষীর নিয়মিয়া তালাচীত জব্দ করা হয় 40 লাখ টাকা। হিমাদ্রী নামের যাত্রীবাহী বাসখনের জব্দ করা হয় এই ধনখিনি। গোলাঘাটের ব্যবসায়ী পবন কুমার শর্মার পর জব্দ করা হয় ধনখিনি। ব্যক্তিজনে ডিমাপুরের আনিছিল ধন। পবন কুমার শর্মাক জেরা অব্যাহত রাখিছে বরপথার আরক্ষীয়ে। রাজ্যের প্রান্তে প্রান্তে এটা টকার উজান উঠা পরিলক্ষিত হয়েছে। 1,00,000, 2 লাখ নহয় 40 লাখ নগদ ধন জব্দ করা হয়েছে। হিমাদ্রী নামের এখন যাত্রীবাহী বাসত অভিযান চলাই জব্দ করা হয় এই বৃহৎ পরিমাণের ধনরাশি। পবন কুমার শর্মা নামের এজন লোকে ডিমাপুরের সরবরাহ করেছিল এই ধনরাশি। এই ধনখিনির উৎস কি, আয়ের উৎস কি, সকল তথ্য বর্তমান পুঙ্খানুপুঙ্খভাবে পরীক্ষা করেছে আরক্ষীয়ে। আর ইফালে টিয়কটো 1,18,000 টাকা জব্দ করা হয়। মঙলবাৰী নিশা স্টেটিক সার্ভিলেন্সে চলাইছিল অভিযান। অভিযানত এখন সুইফট বাহনের জব্দ করা হয় এই ধনখিনি। যোরহাট অভিমুখী আছিল বাহনখন। অভিযানত বাহনখনত থাকা 3 জন লোককে আটক করে আরক্ষীয়ে। 1,18,000 টাকা টিয়কত জব্দ করা হয়। মঙলবাৰী নিশা স্টেটিক সার্ভিলেন্সে চলাইছিল অভিযান। এই অভিযানত এখন সুইফট বাহনের জব্দ করা হয় 1,18,000 টাকা। 3 জন লোকে সরবরাহ করেছিল ধনখিনি, 3 জন লোককে আটক করে আরক্ষীয়ে। যোরহাটরে মালোয়ালি বাইপাসত জব্দ করা হয় টাকা। স্টেটিক সার্ভিলেন্সের অভিযানত 5 লাখ টাকা জব্দ। এজন ব্যক্তির জব্দ করা হয়েছে ধনখিনি।
যোরহাটৰ লাহদৈগড়তো ধন জব্দৰ খবৰ আহিছে আমাৰ হাতলৈ। মঙলবাৰী নিশা 1,18,000 টকা জব্দ কৰা হৈছে। ধাৰাবাহিকভাৱে ধন জব্দ কৰা হৈছে। আৰক্ষী নিয়মীয়া তালাচীত বিভিন্ন প্ৰান্তত জব্দ কৰা হৈছে ধন। উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ ধনৰাশি। যোৰহাটৰ মালোৱালি বাইপাছতো জব্দ কৰা হৈছে টকা। ষ্টেটিক ছাৰ্ভিলেঞ্চৰ অভিযানত 5,00,000 টকা জব্দ কৰা হয়। এজন ব্যক্তিৰ পৰা জব্দ কৰা হয় ধনখিনি। ইফালে যোৰহাটৰে লাহদৈগড়তো জব্দ হয় ধন। মঙলবাৰী নিশা 1,18,000 টকা জব্দ কৰে আৰক্ষীয়ে। ডিগবৈ সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী শিৱনাথ চেতিয়া কটাক্ষ বিজেপিৰ প্ৰাৰ্থী তথা বৰ্তমানৰ বিধায়ক সুৰেণ ফুকনৰ। কংগ্ৰেছী প্ৰাৰ্থী শিৱনাথ চেতিয়াক দুবাৰকৈ জেলত ভাত খোৱা অপৰাধী আখ্যা সুৰেণ ফুকনৰ। অবৈধ কুলা কচু ব্যৱসায় আৰু খোৱা পানী ব্যৱসায়ত অনিয়ম সংঘটিত কৰি দুবাৰকৈ শিৱনাথ চেতিয়াই জেললৈ যোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন সুৰেশ ফুকনৰ। এটা হৈছে কলা কচু কেছ, এটা তেওঁ যথেষ্ট দিন জেলত আছিলে, তাৰ পৰৱৰ্তী সময়ত মিনাইল ৱাটাৰ তাত কিবা এটা কেছত সোমাইছিলে, দুবাৰকৈ জেল যোৱা ব্যক্তি। গতিকে তেওঁ মোক আৰু নীতি শিক্ষা দিব নালাগে। দুবাৰকৈ জেলত থকা মানুহ তেওঁ কি নীতি শিক্ষা মোক দিব, মানে কি মোৰ আদৰ্শ কথা কওক, কি সংগতি কথা কওক। গতিকে নিশ্চিতভাৱে তেওঁ মানে পৰাজয়বৰণ কৰিব। মোক ক'লেও খুব বেছি 10-12,000 ভোট পাব। জালুকবাৰীত ট্ৰাক চালকৰ দৌৰাত্মত দ্ৰুতবেগী ট্ৰাকে মহতিয়ালে ছুইফ্ট ডিজায়াৰ। কথম্পি প্ৰাণ ৰক্ষা বাহনখনত থকা 5 জনকৈ লোকৰ আৰক্ষীয়ে জব্দ কৰিছে চালক হেণ্ডিমেনসহ ট্ৰাকখন। সম্পত্তি যাতে নষ্ট নাই হয়, আচলতে বাধাত নাই হয়, হোৱাৰ কাৰণে সামনে মালিক কৰ্মচাৰী উত্তৰ অসমত গেৰুৱাকৰণ হোৱাৰ দিশে অসম চাহ মজদুৰ সংঘ। উজনি অসমত কংগ্ৰেছে এজনো চাহ জনগোষ্ঠীৰ লোকক প্ৰাৰ্থিত্ব প্ৰদান নকৰাক লৈ ক্ষুণ্ণ চাহ মজদুৰ সংঘই বৰ্জন কৰিব কংগ্ৰেছক। ঢেকিয়াজুলিত সংবাদমেল পাতি এই কথা ঘোষণা কৰিলে বৰচলা শাখা চাহ মজদুৰ সংঘই। কেৱল ইমানেই নহয়, বাগিচাই বাগিচাই কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁটৰ প্ৰাৰ্থীৰ মেল মিটিং নিষিদ্ধ ঘোষণা কৰিছে বৰচলা শাখা চাহ মজদুৰ সংঘই। দলৰ মুৰব্বী সভাপতি ৰিপুণ বৰাদেৱক আৰু প্ৰাৰ্থিত্ব বাছনি কমিটিৰ সমূহ সদস্য বৃন্দক এই সাংবাদ মাধ্যম যোগেদি আমি জনাব খুজিছোঁ যে এই বৃহৎ জনগোষ্ঠীটোক তেখেতসকলে একেবাৰে অৱমান্য কৰিছে, আমাক একেবাৰে তুচ্ছ কৰি দিলে আৰু আমাক অসন্মান কৰিছে। ইয়াৰ প্ৰত্যুত্তৰ আমি আগন্তুক নিৰ্বাচনত দিবৰ কাৰণে আমি উত্তৰ পাৰৰ চাহ মজদুৰ সংঘই আমি ওলাই আহিছোঁ। চিপাঝাৰত বিজেপিৰ প্ৰাৰ্থী ডক্টৰ পৰমানন্দ ৰাজবংশী কুসুম আদৰণি। দলীয় কৰ্মীসকলৰ সহযোগত সহস্ৰাধিক লোকে আদৰি আনিলে পৰমানন্দ ৰাজবংশীক। চিপাঝাৰৰ নাৰিকলিৰ পৰা আৰম্ভ কৰা বাইক ৰেলীত হাজাৰ হাজাৰ লোকে অংশগ্ৰহণ কৰে। মই সাহিত্য সভাৰ সভাপতি হৈ থাকোঁতে যিটো নেকি এটা স্বতঃস্ফূৰ্ত ৰাইজ ওলাই অহাৰ যিটো পৰিৱেশ, সেই পৰিৱেশতকৈ মই এটা সাংঘাতিক পৰিৱেশ দেখা পাইছোঁ। যে আজি মই ভাবিছিলোঁ কি যে 500 মানুহক লৈ পেলাই মই আজি মানে অসমৰ এই অন্যতম যিটো নেকি সমষ্টি চিপাঝাৰ ৰাইজৰ ওচৰলৈ আহিম, কিন্তু আজি হাজাৰো মানে হাজাৰ হাজাৰ ৰাইজ আজি যেনেকৈ আহিছে মই অভিভূত হৈছোঁ। আৰু মই জানো যে দৰঙী ৰাইজে আজি যিটো নেকি পৰিৱেশ, সেই পৰিৱেশেই নহয় যে অন্তত ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁট চৰকাৰখনত তেখেতসকলে ৰঙিয়াত ফ্লাইং স্কোৱাডৰ অভিযান। জিলা নিৰ্বাচনী বিষয়াৰ নিৰ্দেশত ৰাজপথত অহৰ্নিশে চলিছে ফ্লাইং স্কোৱাডৰ তালাচী অভিযান। ফ্লাইং স্কোৱাডৰ এটা দলে গাড়ীসমূহত এফালৰ পৰা তন্ন তন্নকৈ চলাইছে তালাচী। ৰঙিয়া মহকুমাৰ অন্তৰ্গত ৰঙিয়া আৰু কমলপুৰ সমষ্টিত অহা 1 এপ্ৰিলত হ'বলগীয়া দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে এই অভিযান। দলটোৱে গাড়ীসমূহত কোনো অবৈধ সামগ্ৰী, নিৰ্ধাৰিত ধনতকৈ অধিক ধন অথবা অধিক সুৰাজাতীয় সামগ্ৰী কঢ়িয়াইছে নেকি আদি বিভিন্ন দিশসমূহ চাবলৈ চলাইছে তালাচী। গুৱাহাটী মহানগৰীৰ পৰা ৰঙিয়া হৈ নামনি অসমৰ
অসমৰ বিভিন্ন স্থানলৈ যোৱা সৰু বৰ যান বাহনত চলোৱা হৈছে তালাচী অভিযান। বৰপেটা, নলবাৰীৰ লগতে তামোলপুৰ, ৰঙিয়াৰ পৰা গুৱাহাটীলৈ যোৱা এই স্পৰ্শকাতৰ পথটোত ৰঙিয়া আৰক্ষীৰ বৃহৎ দলে প্ৰতিখন বাহনতে আৰম্ভ কৰিছে তালাচী অভিযান। আমাৰ নিৰ্দেশনা মৰ্মে এক কেছলৈকে সুৰাটো বৈধভাৱে ঘোষণা কৰা হয়। ইয়াত অতিৰিক্ত নিলে এইটো আইনমতে দণ্ডনীয়। কিবা পালে নেকি? আজিলৈকে আমি এতিয়া পোৱা নাই। আমি খুব তৎপৰতাৰে এই কামখিনি কৰি আছোঁ। আশা কৰোঁ অনাগত দিনকেইটাত আমি বিশ্বনাথ সমষ্টিৰ পৰা জয়ী হ'ব বুলি আত্মবিশ্বাসী সমষ্টিটোৰ ভি পি আই দলৰ প্ৰাৰ্থী মিলিচৰণ বসুমতাৰী। সমষ্টিটোত বিজয় নিশ্চিত বুলি দাবী কৰা ভি পি আই দলৰ প্ৰাৰ্থী মিলিচৰণ বসুমতাৰীয়ে মঙলবাৰে বিশ্বনাথৰ উপায়ুক্তৰ কাৰ্যালয়ত দাখিল কৰে মনোনয়ন। জিকাটো 100% বুলি মই ভাবিছোঁ, কিয় কাৰণে আমাৰ যিখিনি গৰীবৰ কাৰণে মই কাম কৰিম বুলি আগ কিবা কৰিছে সেইকাৰণে। বৰটোতো ছাৰ মই এতিয়া ক'বটো নোৱাৰে, মানে যিখিনি মানে যিমান গৰীব মানুহ মানে সহায় কৰিব ইমানে মই মানে বৰটো পাবই নোৱাৰো।